ইমান ডাঙৰ দায়িত্ব মই জানো ল'ব পাৰিম। অলা বোবা হ'লেও মোৰো এজনী ছোৱালী আছে অবিনৰ, যি ক'বলগীয়া আছে কাইলৈ কবি। সঁচাই মিছাই দুআষাৰ কৈ মোৰ পৰা 500,000 টকা লওঁতে আত্মসন্মানত নালাগে। গৰম নুঠিবনো কিয় মা? জীয়া মাছবোৰৰ ছবিবোৰে তাৰ বুকুত খেল হৈ বিন্ধি আছে। মোৰ মিনতি তৰা হয় যদি আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত।